নমস্কাৰ দৰ্শক সকল, স্বাগতম জানাইছো। আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে। আজি মই লৈ আহিছো আপোনালোকৰ ওচৰলৈ মাঘৰ বিহুৰ উৰুকাৰ নিশা কোনে কোনে কি কি বনালে এই সকলোখিনি ৰেচিপি। ইয়াতে আছে আমাৰ লোকেল মুৰ্গীৰ মাংস, এয়া হৈছে হাঁহৰ মাংস, লগতে আছে মাছ আৰু আছিলে পঠা মাংস। এইখিনি বনাবৰ কাৰণে যিখিনি যোগাৰৰ প্ৰয়োজন হ'ব সেই সকলোখিনি আমি ভালদৰে ধুই কাটি বাছি বাছি লৈছোঁ। আনফালে বৌয়ে চিলি ফিচ বনাব, এইটো চি ফিচ হয়, ডাঙৰ এটাই আনিছিলে আৰু তাৰ কাৰণে প্ৰয়োজন হোৱা সামগ্ৰীসমূহ। লগতে সন্ধিয়া হোৱাৰ বাবে মই গৰম চাহকাপৰ লগত কাঁঠালো ভাজি সকলোকে দিলোঁ আৰু সকলোৱে খাই পেলাই কামত আকৌ আৰম্ভ কৰিলোঁ। আৰু মই আজি আপোনালোকক দেখুৱাম এটা স্পেচিয়েল ডিছ, সেইটো হৈছে বাঁহত দিয়া মুৰ্গী মাংস। আৰু মাংসটো হৈছে লোকেল মুৰ্গী, এই দুটা বাঁহ বৌয়ে আনিছিলে, বাঁহৰ চুঙা দুটা। এইখিনি লোকেল মুৰ্গী লোৱা হৈছে, তাতে মই নেমু টেঙাৰ ৰস দিছোঁ, লগতে আদা নহৰু জলকীয়া পিঁয়াজ এই সকলোখিনি এটা পেষ্ট বনাই লৈছোঁ। পেষ্টখিনি মই মিক্সিত খুন্দা নাই, মই খুন্দনত খুন্দি লৈছোঁ। আৰু ইয়াতে দিছোঁ হালধি গুড়ি এচামুচ, নিমখ পৰিমাণ অনুযায়ী, লগতে দিম মই জিৰাৰ গুড়ি আৰু জালুকৰ গুড়ি। এই সকলোখিনি বস্তু দি বা তাক মই ভালদৰে সানি থাকিম আৰু তাক কিছু সময় মই ৰেষ্টত দিম। আজি এই বাঁহত দিয়া চুঙাৰ ৰেচিপিটো মই একেবাৰে চিম্পলকৈ বনাইছোঁ, আপোনালোকেও এনেকৈ ট্ৰাই কৰি চাব পাৰে আৰু খাবলৈ খুব টেষ্টি হয় আৰু বেছি যোগাৰ পাতিৰো প্ৰয়োজন নাথাকে, আমি এনেকৈ চিম্পলকৈও তাক খাব পাৰোঁ। ইয়াতে অকল কুকুৰা মাংস বুলিয়ে নহয়, আপোনালোকে যিকোনো মাংস দি খাব পাৰে, পঠা মাংস নাইবা ব্ৰইলাৰ এইবোৰ দি বনাই খাব পাৰে। আৰু এটা বস্তু এটা প্ৰয়োজন হ'ব, সেইটো হৈছে আমাৰ সৰিয়হৰ তেলটো অৰ্থাৎ মিঠাতেল। এইখিনি আপুনি পৰিমাণ অনুযায়ী অলপ বেছিকৈ দিব, যিহেতু আমি মাংসখিনি ফ্ৰাই নকৰোঁ, সেই গতিকে সেইটো পৰিমাণ অনুযায়ী আপোনাৰ তেলটো দি তাক ভালদৰে মিক্স কৰি ল'ব। এনেদৰে মোৰ মিক্স কৰি লোৱা হোৱাৰ পিছত মই তাক কিছু সময় থৈ দিলোঁ আৰু লাহে লাহে চুঙাত ভৰোৱা ষ্টাৰ্ট কৰি দিলোঁ। চুঙাত ভৰাওঁতে এটা কথা লক্ষ্য ৰাখিব, মই একেবাৰে তাৰ মুখলৈকে ভৰাই দিয়া নাই, কিয়নো যেতিয়া সি সিজি উঠিব তেতিয়া তাৰ বস্তুখিনি ফুলি আহিব আৰু বাঁহৰ পৰা উৰি যাব পাৰে, মানে ওলাই যাব পাৰে। সেই গতিকে মই আধা আধালৈকে ভৰাইছোঁ, আপোনালোকক দেখুৱাই দিম বাৰু আৰু আপোনালোকেও সেইমতে ট্ৰাই কৰি চাব ঘৰতে। আনফালে দাদাই তলত জুই ধৰিয়া গৈছে আমাৰ, তাতে জুইত মাংস চব্জি তাৰপিছত হাঁহৰ মাংস এই সকলোখিনি জুইতে বনোৱা হ'ব। যদি পাৰোঁ মই আপোনালোকক এনেকৈ অলপ অলপ ক্লিপ দেখাই থৈ যাম। আৰু দেউতা বহি আছে লগত। আনফালে সৰু আদাই বনাই আছিলে এয়া মিছা মাছৰ পকৰি, লগত চিপ্ছটো গুড়া কৰি দিছে আৰু ধুনীয়া ক'লা নিমখ এনেকৈ দি পেলাই খোৱা হৈছিল। যিহেতু মাঘৰ বিহু ভোগালী, এটা উৰুকাৰ নিশা, নাখায় আৰু কি কৰিম, খালি খোৱাই কাম আৰু, গতিকে এনেদৰে আমি ষ্টাৰ্ট কৰি দিছিলোঁ। এয়া হৈছে মাছৰ আঞ্জা মই বনাইছিলোঁ। মাছৰ আঞ্জাখন মই গেছতে বনালোঁ, জুইত নবনালোঁ আৰু, কাৰণ দাদাই হাঁহৰ মাংসৰ পৰা আদি কৰি পঠা মাংস চব্জি সকলোখিনি বনাই আছে, দেৰি হৈ যাব। সেই গতিকে মই লোকেল মুৰ্গী মাছৰ আঞ্জা এইখিনি গেছতে বনাই দিলোঁ, তেতিয়া আমাৰ সময়টো সোনকালে হ'ব। আৰু ইফালে জুইত সকলোখিনি বনোৱা হোৱাৰ পিছত বাঁহৰ চুঙা এটা পূৰা ষ্টাৰ্ট হৈ গৈছে, এয়া হৈছে লোকেল মুৰ্গী। এনেদৰে আমাৰ গোটেইখিনি বস্তু বনোৱা হৈ গ'ল, কি কি বনালোঁ মই আপোনালোকক দেখুৱাই দিওঁ। এয়া হৈছে বেঙেনাৰ বৰ ভাজি, লগতে আছিলে পকৰি, এয়া হৈছে লোকেল মুৰ্গী, এয়া মাছৰ আঞ্জাখন যিটো মই বনাইছিলোঁ, কালাৰ দেখিছে কেনেকুৱা হৈছে। আৰু আনফালে আছে আমাৰ হাঁহৰ মাংস, এইটো হৈছে হাঁহৰ মাংস, তাৰ কাষতে আছিলে পঠা মাংসটো, এইখিনি হৈছে পঠা মাংস। টেষ্টি হৈছিলে খাবলৈ।
আৰু এইখিনি হৈছে মাটিমাহৰ দালিৰ লগত কাঠআলু। এইটো আমাৰ মায়ে বনাইছিলে। এইখিনি লগতে আছিলে এখন মিক্স চব্জি। আৰু একেবাৰে শেষত আছিলে বাহৰ চুঙাত দিয়া মাংসখিনি। এটা চুঙাৰ পৰা মাংসখিনি ওলোৱা হৈছে আৰু এটা হৈছে এইখিনি ওলাওঁতে অলপ কষ্ট হৈছে কিয়নো তলফালে সোমাই গৈছে। এইটো আছিলে বাহৰ চুঙাৰ ৰেচিপি। তেতিয়াহ'লে এয়াই আছিল আমাৰ উৰুকাৰ নিশাৰ এসাঁজ। সকলোৱে লগ হৈ আমি উৰুকাৰ ৰাতিটো এনজয় কৰিলোঁ, ভোগ কৰিলোঁ, ভাল লাগিলে। আৰু এইখিনিতে আমাৰ উৰুকাৰ ৰাতিৰ যিটো খানা আছিলে ইয়াতে আমি শেষ কৰিলোঁ। বস্তুটো আছিলে এয়া বেঙেনা বৰভাজি, বাঁহৰ দিয়া মুৰ্গী মাংস, চিলি ফিছ, চব্জি, বেঙেনা বৰ, কাঠআলু, বাঁহৰ দালি, পঠা মাংস, হাঁহৰ মাংস, লোকেল মুৰ্গী আৰু আছিলে পাছৰ আচ্ছা। তো এইখিনি আছিলে আমাৰ ৰাতি খাদ্যখিনি। এনেদৰে আমি উৰুকাৰ ৰাতিটো পাৰ কৰিলোঁ। তাৰপিছত ৰাতিপুৱাই মই কি কৰিলোঁ, পিছদিনাখন পিঠা বনোৱা ষ্টাৰ্ট কৰি দিলোঁ, কিয়নো মই পিঠা বনাব একেবাৰে সময় মিলাব পৰা নাছিলোঁ অফিচ থকাৰ বাবে। গতিকে ৰাতিপুৱা কেইখনমান পিঠা বনাই পেলাই ৰাতিপুৱাৰ যিখিনি আমাৰ জলপান খোৱাৰ পৰম্পৰা থাকে আৰু অগ্নি পূজা কৰাৰ যিটো আমাৰ নিয়ম থাকে সেইখিনি কৰা ষ্টাৰ্ট কৰিলোঁ। পূজা কৰাখিনি মোৰ দেখুওৱা নহ'লে আচলতে আপোনালোকক, ৰাতিপুৱাই আছিলে গতিকে এনেকৈ ষ্টাৰ্ট কৰিলোঁ। আৰু আপোনালোকক মই দেখুৱাইছিলোঁ যে বাঁহৰ চুঙাত মই দৈ বনাইছিলোঁ। এইখিনি দেখিছে দৈখিনি কি ধুনীয়া গোটা হৈ আছে, ওলাবৰ কাৰণে কষ্ট হৈছিল কিন্তু যথেষ্ট, কাৰণ একেবাৰে গোট মাৰি গৈছিল। দাদা আৰু মই মিলি পেলাই কিবাকে ওলালোঁ। এই দেখিছে কিমান সুন্দৰ দৈ হৈছে আৰু একেবাৰে সহজকৈ বনাইছোঁ, মই দেখুৱাইছোঁ আপোনালোকক। আৰু যিমান টেষ্টি হৈছিলে নহয় মানে ক'ব নোৱাৰি। এইখিনি আছিলে বাঁহৰ চুঙাত দিয়া দৈখিনি। লগতে মই আপোনালোকক দেখুৱাইছোঁ এটা মাটিৰ পাত্ৰত কৰা দৈ, সেইখিনিও মই দেখুৱাই দিম। সেইখিনিও বহুত সুন্দৰ হৈছিল, এইটোও গোট মাৰি আহিছিলে। মানে ঘৰত বনোৱা বস্তু কথাই বেলেগ, আমি যিমানে দোকানত নাপাওঁ কিয় সদায় ঘৰত বনোৱা বস্তু মানে একো হ'ব নোৱাৰে। তাৰপিছত এনেদৰে সকলোকে দিয়া গ'ল সজাই পেলাই চিৰা, দৈ, জলপান। ৰাতিপুৱাৰ যিখিনি আমাৰ নিয়ম থাকে সেইখিনি আমি কৰিলোঁ। কৰি শেষত মই দেউতাক সুন্দৰকৈ সজাই খাবলৈ দিলোঁ। আৰু এইখিনিতে আমাৰ মাঘৰ বিহু যিখিনি পৰম্পৰাৰে আমি আমাৰ বিহুটি পালন কৰিলোঁ। আৰু আপোনালোককো পুনৰবাৰ মই ভোগালী বিহুৰ শুভেচ্ছা জাচিছোঁ, যাতে আপোনালোকৰ এই বছৰটো সুন্দৰ হয়, আনন্দময় হয়। আৰু এইখিনি কৈ আজি মই মোৰ ভিডিঅ'টিৰ পৰা বিদায় মাগিছোঁ, গতিকে আজিলৈকে এৰিছোঁ।